গামোচাক লৈ, যিহেতু আমাৰ স্বাভিমান গামোচাক লৈ এটা বিতৰ্ক হৈছে, আধা টুকুৰা তাৰমানে আমাৰ গামোচা ৰখাই আধা ইফালে বেলেগ এনেকৈ ৰখাই তাৰমানে এটা সমন্বয়ৰ চেষ্টা কৰিছিল, কিন্তু এইটো ওলোটা হ'ল তাৰমানে গোটেই প্ৰসংগ। সমন্বয়টো আমাৰ আছেই অলৰেডি আগৰ পৰা, গামোচাখন চেঞ্জ কৰাৰ এটা অযুক্তিকৰ কথা এটা। আৰু গামোচাখন আমাৰ যেনেকৈ চলি আছে ট্ৰেডিশ্যনেলি তেনেকৈয়ে থাকক, আৰু চবৰে চব জাতিৰ বিভিন্ন বেলেগ বেলেগ ধৰণৰ গামোচা আছে, সেইবিলাক সেইধৰণেই থাকক তেওঁলোকৰ মতে যেনেকৈ চলি আহিছে ইমান শ বছৰ ধৰি। চ' এইবিলাক লৈ বিতৰ্ক কৰিব নাপায় আচলতে, আৰু সমন্বয় এনেও আছে আমাৰ মাজত, আমি সকলোৱে ধুনীয়াকৈ আছোঁ মিলিজুলি, আৰু সকলোবিলাক মিলিহে গোটেই অসমখন জন্ম হৈছে তেনেকৈ। চ' সেইধৰণে থাকক, সেইটোৱে কামনা কৰোঁ, বিতৰ্ক নহওক গামোচাক লৈ। নিশ্চিতভাৱে, আৰু তাৰমানে এনেকুৱা ধৰণৰ প্ৰসংগবোৰ লৈয়ে আমাৰ তাৰমানে জাতিভেদ এইবিলাক আহি যায়। আজিকালি ছ'চিয়েল মিডিয়াটো খুব তাৰমানে এটা নেতিবাচক এটা চলে। গামোচাৰ কথা এটা কথা ক'ম মই, এইটো মই ষ্টেজতো কৈছোঁ এবাৰ, মই এবাৰ ষ্টেজত গামোচা দলিয়াই দিছিলোঁ, কাৰণ সেইখন অসমত বনোৱা গামোচা নাছিলে, চাউথৰ পৰা অহা গামোচা নাছিলে, সেইটো এটা ডাঙৰ বিজনেছ এতিয়া। চ' মানুহে ধৰিব নোৱাৰে কিছুমানে, আমি চুলেই গম পাওঁ যিটো আমাৰ শিপিনীয়ে বোৱা গামোচা মানে মেচিনত বনোৱা চাউথৰ পৰা অহা গামোচা, গতিকে আমি আমাৰ শিপিনীয়ে বোৱা আমাৰ হাতেৰে বোৱা গামোচা তাত গুৰুত্ব দিব লাগে, আৰু সেইটো এটা কৰ্মসংস্থাপনো দিয়ে তেওঁলোকক। আমাৰ নিজৰে এটা গৰিমাৰ খাল আছে নিজৰ, আমি খাল কিনি লৈছোঁ নিজে। চ' সেইধৰণে যদি আগবাঢ়োঁ আমি, আমাৰ গামোচাৰ যিটো সংস্কৃতি সেইটো আৰু ওপৰলৈ যাব, গতিকে সেই বস্তুটোহে এভইড কৰিব লাগে, যে বাহিৰৰ পৰা অহা গামোচা আমি ইউজ নকৰোঁ, আমি সেইটো আমি মনত বান্ধি ল'ব লাগে, আৰু আমাৰ শিপিনীৰ গামোচা আমাৰ হাতেৰে বনোৱা গামোচা সেইখিনি আমাৰ মাজত থাকক, সদায় জীয়াই থাকক। ধন্যবাদ। গামোচাক লৈ, যিহেতু আমাৰ স্বাভিমান গামোচাক লৈ এটা বিতৰ্ক হৈছে, আধা টুকুৰা তাৰমানে আমাৰ গামোচা ৰখাই আধা ইফালে বেলেগ এনেকৈ ৰখাই তাৰমানে এটা সমন্বয়ৰ চেষ্টা কৰিছিল, কিন্তু এইটো ওলোটা হ'ল তাৰমানে গোটেই প্ৰসংগ। সমন্বয়টো আমাৰ আছেই অলৰেডি আগৰ পৰা, গামোচাখন চেঞ্জ কৰাৰ এটা অযুক্তিকৰ কথা এটা। আৰু গামোচাখন আমাৰ যেনেকৈ চলি আছে ট্ৰেডিশ্যনেলি তেনেকৈয়ে থাকক, আৰু চবৰে চব জাতিৰ বিভিন্ন বেলেগ বেলেগ ধৰণৰ গামোচা আছে, সেইবিলাক সেইধৰণেই থাকক তেওঁলোকৰ মতে যেনেকৈ চলি আহিছে ইমান শ বছৰ ধৰি। চ' এইবিলাক লৈ বিতৰ্ক কৰিব নাপায় আচলতে, আৰু সমন্বয় এনেও আছে আমাৰ মাজত, আমি সকলোৱে ধুনীয়াকৈ আছোঁ মিলিজুলি, আৰু সকলোবিলাক মিলিহে গোটেই অসমখন জন্ম হৈছে তেনেকৈ। চ' সেইধৰণে থাকক, সেইটোৱে কামনা কৰোঁ, বিতৰ্ক নহওক গামোচাক লৈ। নিশ্চিতভাৱে, আৰু তাৰমানে এনেকুৱা ধৰণৰ প্ৰসংগবোৰ লৈয়ে আমাৰ তাৰমানে জাতিভেদ এইবিলাক আহি যায়। আজিকালি ছ'চিয়েল মিডিয়াটো খুব তাৰমানে এটা নেতিবাচক এটা চলে। গামোচাৰ কথা এটা কথা ক'ম মই, এইটো মই ষ্টেজতো কৈছোঁ এবাৰ, মই এবাৰ ষ্টেজত গামোচা দলিয়াই দিছিলোঁ, কাৰণ সেইখন অসমত বনোৱা গামোচা নাছিলে, চাউথৰ পৰা অহা গামোচা নাছিলে, সেইটো এটা ডাঙৰ বিজনেছ এতিয়া। চ' মানুহে ধৰিব নোৱাৰে কিছুমানে, আমি চুলেই গম পাওঁ যিটো আমাৰ শিপিনীয়ে বোৱা গামোচা মানে মেচিনত বনোৱা চাউথৰ পৰা অহা গামোচা, গতিকে আমি আমাৰ শিপিনীয়ে বোৱা আমাৰ হাতেৰে বোৱা গামোচা তাত গুৰুত্ব দিব লাগে, আৰু সেইটো এটা কৰ্মসংস্থাপনো দিয়ে তেওঁলোকক। আমাৰ নিজৰে এটা গৰিমাৰ খাল আছে নিজৰ, আমি খাল কিনি লৈছোঁ নিজে। চ' সেইধৰণে যদি আগবাঢ়োঁ আমি, আমাৰ গামোচাৰ যিটো সংস্কৃতি সেইটো আৰু ওপৰলৈ যাব, গতিকে সেই বস্তুটোহে এভইড কৰিব লাগে, যে বাহিৰৰ পৰা অহা গামোচা ইউজ নকৰোঁ, আমি সেইটো আমি মনত বান্ধি ল'ব লাগে, আৰু আমাৰ শিপিনীৰ গামোচা আমাৰ হাতেৰে বনোৱা গামোচা সেইখিনি আমাৰ মাজত থাকক, সদায় জীয়াই থাকক।